নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ প্ৰথমবাৰৰ বাবে যদি মোৰ চেনেলটোত ভিজিট কৰিছে তেনে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব অসম সচিবালয়ৰ ফালৰ পৰা কেবিনেট ছেক্ৰেটেৰিয়েটৰ ফালৰ পৰা এশ ষাঠিটা ডেপুটি ফিল্ড অফিচাৰৰ প'ষ্ট লৈছে কেনেকৈ অনলাইন কৰিব কি কৰিব কি কি এডুকেচনেল কোৱালিফিকেশ্যন লাগিব সবিশেষ জানিবলৈ ভিডিঅ'টো একেলগে চাই থাকিব প'ষ্ট লৈছে এশ ষাঠিটা ডেপুটি ফিল্ড অফিচাৰ টেকনিকেলৰ প'ষ্ট লৈছে প'ষ্ট আছে এশ ষাঠিটা প'ষ্ট আছে ছাবজেক্ট ৱাইজ ভেকেঞ্চি আছে কম্পিটাৰ চাইন্স বা ইনফৰমেচনেল টেকন'লজি আছে আশীটা পদ আৰু ইলেক্টি ইলেক্ট্ৰনিকছ অ'ৰ কমিউনিকেশ্যনৰ আছে আশীটা প'ষ্ট মুঠতে এশ ষাঠিটা প'ষ্ট পে' লেভেলটো লেভেল ছেভেন ইন পে' মেট্ৰিক্স দিব আৰু এলিজিবিলিটি ক্ৰাইটেৰিয়া ইন অফ কেবিনেট ছেক্ৰেটেৰিয়েট ৰিক্ৰুইটমেণ্টৰ কাৰণে ত্ৰিছ বছৰতকৈ সৰু হ'ব লাগিব আৰু এই চিলেকশ্যনটো থাকিব এছ টি এছ চি বিচ অ' বি চি গভৰ্ণমেণ্ট ৰুলৰ ৰুলত যেনেকৈ হয় সেনেকৈ হ'ব আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব কেণ্ডিডেট শ্বুট সেৱে বেচেলৰ ইন ইঞ্জিনিয়াৰিং ইঞ্জিনিয়াৰিঙত বেচেলৰ কৰা হ'ব লাগিব আৰু টেকন'লজি মাষ্টাৰ কৰা হ'লে হ'ব মাষ্টাৰ ডিগ্ৰী ইন চাইন্স কৰা হ'লেও হ'ব আৰু গে'ট স্ক'ৰ কেণ্ডিডেট শ্বুট সেৱে ভেলিড গেট স্ক'ৰ গে'টত স্ক'ৰ ভাল হ'ব লাগিব আৰু কেনেকৈ এপ্লাই কৰিব আপোনালোকে ইয়াত দিয়া এড্ৰেছটোত আপোনালোকৰ অৰিজিনেল ডকুমেণ্ট কিবাকিবি যি দি লাগে সকলো দিব লাগিব আৰু সবিশেষ জানিবলৈ মই ভিডিঅ'টোৰ লিংকটো সবিশেষ লিংকটোত ক্লিক কৰি মোৰ ডেছক্ৰিপশ্যনত থকা লিংকটোত ক্লিক কৰি চাব পাৰিব লাষ্ট ডে'টটো হ'ল ত্ৰিছ তাৰিখ ত্ৰিছ দিন আছে লাষ্ট ডে'ট হ'বলৈ একৈছ তাৰিখ ন মাহ দুহেজাৰ চৌবিছৰ পৰা আৰম্ভ হৈছে মানে একৈছৰ পৰা একৈছ তাৰিখৰ পৰা ত্ৰিছ দিনৰ পিছৰ ত্ৰিছ দিনৰ পিছলৈকে অনলাইনটো হৈ থাকিব কৰিব পাৰি থাকিব